এয়া তুমি কি কৰিবলৈ লৈছা বাবা? আৰ ইউ ওকে? আব্বা তুমি ইমান ভয় খাইছা যে। ইমান ডাঙৰ প্ৰবলেম এটা হৈ গ'ল, সি মোক এবাৰ হ'লেও জনাব পাৰিলে হয়। তোমাৰ সন্তানে হাজাৰটা যন্ত্ৰণা বুকু পাতি ল'ব, যিমান পাৰে সহ্য কৰিব, কিন্তু সি যন্ত্ৰণাৰ ভয়ত কেতিয়াও নিজৰ জীৱনটো শেষ কৰি নাপাব। তোমাৰ লগত মোৰ দুটামান দৰকাৰী কথা আছে। মোৰ লগত নিবিড় মায়াৰে আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8 বজাত।